Namaskar, Gurutwapurna Khabar Khoite Studio Prosmita Goswami Aramhanite Janaisu Ek Breaking News Zubeen Gargok ICUt Bharti Kora Hoise Ahomor Janapriya Kontrakilpi Tatha Heartthrob Zubeen Garg Bortoman Okhusto Hoi Porise Ar Bortoman Guwahatir Name Care Hospitalor ICUt Bharti Kora Hoise Zubeen Gargok Snayu Rogot Akranto Hoar Sondeh Kora Hoise Neuro Bishesoggoy Bortoman Suasita Kori Ase Zubeenok Hothate মুৰঘৰাই পৰি যোৱাত হস্পিটেলত জুবিনক ভৰ্তি কৰোৱা হৈছে বিশেষজ্ঞ চিকিৎসকৰ তত্বাৱধানত চলি আছে বৰ্তমান চিকিৎসা আজি পুৱা গছৰ পুলি পানী দি থকা অৱস্থাতে অসুস্থ হৈ পৰিছে লগে লগে নিমকেৰ হস্পিটেলত তেওঁক ভৰ্তি কৰা হয় যদিও স্নায়ু ৰোগৰ আক্ৰান্ত হোৱাৰ বাবে ততালিকে জুবিন ষ্টেবল নো প্ৰবলেম গুটিখিনি ভাইটেল ওকে আছে খালি আমি এতিয়া গুটিখিনি পৰীক্ষা নিৰীক্ষা কৰিব লাগিব পৰীক্ষা নিৰীক্ষা কৰি উঠাৰ পিছত সেই মতে লাইন আপ ট্ৰিটমেণ্ট হ'ব গতিকে আমি এইটো ক'ব পাৰোঁ যে ইমান চিৰিয়াছ একো হোৱা নাই অতি কম সময়ৰ ভিতৰতে তেওঁক আই চিৰ পৰা ৰুমলৈকে আমি লৈ আহিব পাৰিম অৰ্থাৎ তেওঁ আৰু নিমকেৰা হস্পিটেলৰ স্বত্বাধিকাৰী এয়া মন্তব্য আমি নিশাস্তু ডক্টৰ হিতেশ্বৰ দেউ মানে উল্লেখ কৰিছে যে বৰ্তমান আই চিউতে ৰখা হৈছে আৰু বিশেষ চিন্তা কৰিবলগীয়া কোনো কথা নাই বুলি ডক্টৰ হিতেশ বৰুৱাই উল্লেখ কৰিছে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে পূৰ্বতেও এনেদৰে হঠাতে মূৰ ঘূৰাই পৰি গৈছিল 2022 বৰ্ষত শিল্পী জুবিন গাৰ্গ তেওঁ সেই সময়ত ডিব্ৰুগড়ত আছিল আৰু ডিব্ৰুগড় থকা সময়ছোৱাতো তেওঁ এনেধৰণৰ হঠাতে ধৰি পৰিছিল মানে আইচিউতে ৰখা হৈছে এতিয়া হ'ব যদি আজি গোটেই আইচিউত অবজাৰ্ভেশ্যনখিনি চাই লৈ বুজো ঠিক ঠিক ঠাক আছে তেতিয়া আমি আইচিউ ৰুমলৈকে স্থানান্তৰ কৰোঁ যদি ৰুম অলৰেডি মই বুক কৰি ৰাখি থৈ দিছোঁ তেওঁৰ কাৰণে গতিকে ইয়াৰ পৰা অলপমান ভাল পৰাৰ পিছতে ৰুমলৈকে স্থানান্তৰ কৰা তেওঁ আগৰ পৰাই যিখিনি আছে গোটেইখিনি ব্লাডৰ পৰা বাকী ভাইটেল যিখিনি গোটেইখিনি টেষ্ট কৰিব লাগিব কৰি উঠি কিহৰ কাৰণে পৰি গৈছিলে সেইটো নিৰীক্ষণ কৰিব লাগিব কৰি লৈ ফাৰ্ষ্ট আমি ডায়গনচিছটো কৰিব লাগে ডায়গনচিছ হোৱাৰ পিছত তেতিয়াহ'লে আমি গম পাই যাম কি আৰু কি কি পৰীক্ষা কৰি কি ধৰণে ট্ৰিটমেণ্টটো কৰিব লাগে নাই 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 তেনেকুৱা নাই তেওঁক মাতিলেও মাতি ৰেচপণ্ড কৰিব পৰা হৈ আছে গতিকে মই এতিয়া তেওঁলোকৰ ওচৰলৈকে গৈয়ে পোৱা নাই গৈ চাই লওঁ চাই লৈ গোটেইখিনি পিছত জনাম কি কি পৰীক্ষা কৰা হৈছিল এইখিনি ইচিজি চিচিজি কৰা হ'ল ব্লাড প্ৰেছাৰ চোৱা হ'ল ব্লাডৰ টেষ্টখিনি এতিয়া নৰ্মেল টেষ্টখিনি কৰা হৈছে ৰিপৰ্ট আফটাৰ টু আৱাৰ্ছ আমি গোটেইখিনি ৰিপৰ্ট পাই যাম আৰু গোটেইখিনি এতিয়া কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট হিচাপে যিখিনি ট্ৰিটমেণ্ট আৰম্ভ কৰিব লাগে এইখিনি ট্ৰিটমেণ্ট কৰা হৈছে আমাৰ গোটেই ছুপাৰ স্পেচিয়েলিটি টীমটোৱে ভালকৈ চাইছে তেওঁক নিৰীক্ষণ কৰিছে চাই লৈ গোটেই লাইন অফ ট্ৰিটমেণ্ট আৰম্ভ কৰিছে নাই এতিয়াই মই একো ক'ব পৰা হোৱা নাই মই তেতিয়া তেওঁৰ ওচৰলৈকে গৈ গোটেই পৰীক্ষা নিৰীক্ষা কৰাৰ পিছতে ডিটেইলছটো ক'ব পাৰিম দুদিন থাকিবলগীয়া হ'ব পাৰে ধন্যবাদ জ্ঞাপন কৰিছিলে এয়া আছিলে নিমকাৰৰ অধ্যক্ষ হিতেশ বৰুৱা জুবিন গাৰ্গৰ স্বাস্থ্যক লৈ শেহতীয়া আপডেট ইতিমধ্যে আমি লাভ কৰিছোঁ চিন্তা কৰিবলগীয়া একো নাই এয়া ডক্টৰ হিতেশ বৰুৱাৰ মন্তব্য জুবিনৰ স্বাস্থ্যক লৈ শেহতীয়া এই আপডেট যে চিন্তা কৰিবলগীয়া কোনো বিশেষ কাৰণ নাই যিহেতু বৰ্তমান যিসমূহ নিয়মীয়া পৰীক্ষা সেইসমূহ কৰি থকা হৈছে বুলি জানিব পৰা গৈছে সেয়া নিম কেয়াৰৰ অধ্যক্ষ ডক্টৰ হিতেশ বৰুৱাই সেই কথা ইতিমধ্যে সংবাদ মাধ্যমৰ জৰিয়তে সদৰি কৰিছে আৰু ব্লাড টেষ্ট বা অন্যান্য যিখিনি কৰিবলগীয়া থাকে বা ইচিজি সেইসমূহৰ ৰিপৰ্ট এতিয়ালৈকে দিয়া নাই আৰু প্ৰায় দুটা ঘণ্টাৰ পিছত সেয়া ৰিপৰ্ট পোৱা যাব তাৰ পিছতহে সবিশেষ খবৰ দিব পৰা যাব কিন্তু এই মুহূৰ্তত জনাবলগীয়া কথা যে চিন্তা কৰিবলগীয়া বৰ একে বিশেষ নাই গতিকে জুবিনৰ অনুৰাগীসকলৰ বাবে ইয়াৰ খবৰ আমি জনাইছোঁ যে জুবিন গাৰ্গ যদিও বা নেম কেয়াৰ বৰ্তমান আই চিউত ৰখা হৈছে স্নায়ুৰ ৰোগত আক্ৰান্ত হোৱা বুলি সন্দেহ কৰা হৈছে কিন্তু বৰ্তমান তেওঁৰ যিসমূহ নিয়মীয়া পৰীক্ষা সেইসমূহ কৰা হৈছে বিশেষ গুৰুত্বৰ সুস্থতা নহয় হীৰক মালাকাৰ এই মুহূৰ্তত নেম কেয়াৰত উপস্থিত আছে হীৰক আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে ডক্টৰ হিতেশ বৰুৱাই কৈছে চিন্তা কৰিবলগীয়া একো নাই কিন্তু এই মুহূৰ্তত কি অৱস্থাত আছে আমি আপোনাৰ পৰা সবিশেষ খবৰ চাগে জানিব বিচাৰিছোঁ আৰু কি কি পৰীক্ষা এতিয়ালৈকে কৰা হৈছে চব ৰশ্মিতা যিহেতু আজি কিছুমান পূৰ্বে এই নিম কেয়াৰ যি হস্পিটেলত তাতে জুবিন গাৰ্গক এডমিট কৰা হৈছিল এডমিট কৰাৰ পিছৰে পৰা যিটো আচলতে নিম কেয়াৰ ছুপাৰ স্পেচিয়েলিটি টীম আছে সেই টীমটোৱে ইতিমধ্যে চিকিৎসকৰ অভিজ্ঞ চিকিৎসকৰ দলটোৱে ইতিমধ্যে চিকিৎসা কৰি আছে ব্লাড প্ৰেছাৰ লগতে যিবোৰ তেজৰ পৰীক্ষাৰ লগতে আন আন যিবোৰ পৰীক্ষা আছে ই চি জিয়ে হওক বা ইকোৱে হওক সেইসমূহ কৰা হৈছে আৰু কৰা ইতিমধ্যে ফলাফল আহি পোৱা নাই দুঘণ্টাৰ ভিতৰত এই ফলাফল আহিব আৰু ফলাফলৰ পিছত জানিব পৰা যাব যে জুবিন গাৰ্গক আজি আই চি ইউতে ৰখা হয়নে নে নৰ্মেল ৱাৰ্ডলৈ অনা হয় যদি চিকিৎসাৰ যি
যিবোৰ আসলে পৰীক্ষা যদি সঠিকভাৱে হয় বা ঠিকে থাকে তেন্তে হয়তো আজি নৰ্মেল ওয়ার্ডলৈ অনাৰ সম্ভাৱনা আছে ইতিমধ্যে যিটো নৰ্মেল ওয়ার্ড আছে বা যিটো কেবিন আছে কেবিনটো ইতিমধ্যে সাজু কৰি তোলা হৈছে বুলি ইতিমধ্যে নিমকেয়াৰ যি অধ্যক্ষ গৰাকী ডক্টৰ হিতেশ বৰাই প্ৰকাশ কৰিছে আৰু আজি তেওঁ বিয়লি ভাগলৈকে আইচিউত ৰখা হ'ব যদি সব ঠিকে ঠিকে থাকে তেন্তে বিয়লি ভাগৰ পিছত তেওঁক জেনেৰেল ওয়ার্ডলৈ বা কেবিনলৈ শ্বিফ্ট কৰা হ'ব বুলি জানিব পৰা গৈছে আৰু কালি নিশা যিটো গোটেই নিশাটো কাম কৰাৰ পিছতে আজি ষ্টুডিঅ'ৰ পৰা ওলাই অহাৰ সময়তে হঠাৎ তেওঁ ঢলি পৰে আৰু ষ্টুডিঅ'ৰ তলত ঢলি পৰে ঢলি পৰাৰ পিছতে পোনে পোনে এই যি নেমকে হস্পিটেল আছে সেই নেমকে হস্পিটেললৈ অনা হয় আৰু চিকিৎসকৰ যিটো দল আছে দলটোৱে ইতিমধ্যে চিকিৎসা কৰি আছে আৰু চিন্তাৰ কোনো কাৰণ নাই বুলি কৈছে ইতিমধ্যে যিহেতু তেওঁ কথা বতৰা পাতি থাকিব পৰা হৈছে বা তেওঁ আহাৰো গ্ৰহণ কৰিছে বুলি কৈছে আই চি ইউ তেওঁ নিৰীক্ষণ কৰি আছে কিন্তু ইয়াৰ পূৰ্বেও চাব যায় ইয়াৰ পূৰ্বেওতো চিজাৰ এটেক আহিছিলে চিজাৰ এটেক অহা মতে এই নেমকে হস্পিটেল অনা হৈছিল আৰু তাৰে পিছত এসপ্তাহৰ পৰা সাতৰ পৰা আঠদিন ইয়াত ৰখা হৈছিল দুটা বছৰৰ পূৰ্বে আৰু সেই এটেক হয়তো পুনৰ অহাৰো কোনো সম্ভাৱনা আছে বুলি চিকিৎসকে এই মুহূৰ্তত প্ৰকাশ কৰিছে আৰু বাৰে বাৰে এনেধৰণৰ আচলতে তেওঁ এটেক আহি আছে ইয়াৰ কাৰণটো কি সেই বিষয়েও জানিবলৈ ইতিমধ্যে সকলোবোৰ টেষ্ট পৰীক্ষা কৰা হৈছে টেষ্ট যিবোৰ টেষ্ট কৰা হৈছে ইকোৱে হওক বা আন আন যিবোৰ টেষ্ট কৰা হৈছে টেষ্ট কৰাৰ ফলাফল দুঘণ্টাৰ ভিতৰত আহিব আৰু দুঘণ্টাৰ ভিতৰত অহাৰ পিছতে জানিব পৰা যাব যে আচলতে জনপ্ৰিয় শিল্পী অৰ্থাৎ সকলোৱে হাৰ্টথ্ৰব জুবিন গাৰ্গ আচলতে অৱস্থা কেনেধৰণৰ আছে কিন্তু চিকিৎসকে এই মুহূৰ্তত প্ৰকাশ কৰিছে যে জুবিন গাৰ্গৰ কোনো চিন্তা কোনো প্ৰয়োজন নাই তেওঁ সম্পূৰ্ণ সুস্থ আছে কিন্তু কেৱল পৰীক্ষা নিৰীক্ষাখিনি কৰাৰ বাবে আই চি ইউত ৰখা হৈছে আৰু আজি যদি সব ৰিজাল্ট ফলাফল ভাল আহে বা ঠিক আহে তেন্তে আই চি ইউ বা তেওঁ কেবিনলৈ স্থানান্তৰ কৰা হ'ব ৰশ্মিতা নিশ্চয় হিৰক আপুনি জনাইছে যে পূৰ্বতেও আচলতে এনেধৰণৰ তেওঁ এটেক আহিছিল বা অসুস্থ হৈ পৰিছিল আৰু নিম কেয়াৰতে তেওঁক ৰখা হৈছিল আৰু বহু চিকিৎসা কৰোৱা হৈছিল বিশ্ৰামৰ পৰামৰ্শ দিছিল চিকিৎসকে কিন্তু দেখিবলৈ পোৱা যায় যে বৰ্তমান যথেষ্ট ব্যস্ত থাকে জুবিন গাৰ্গে তেওঁ উল্লেখ কৰে যে তেওঁ কাম নকৰিলে চলিব নোৱাৰে বা তেওঁ টোপনি নাহে যিহেতু তেওঁ এগৰাকী শিল্পী গতিকে শিল্পীয়ে কাম নকৰাকৈ কেতিয়াও বহি থাকিব নোৱাৰে বহুদিন তেওঁ বিশ্ৰাম ল'ব নোৱাৰে গতিকে এনেধৰণৰ বাবে কঠোৰ পৰিশ্ৰম যিটো তেওঁ কৰি আছিল বা চিকাৰ বৰ্তমান তেওঁ যিখন আহিবলগীয়া ছবি সেইখনতো তেওঁ ব্যস্ত আছিল গতিকে কঠোৰ পৰিশ্ৰম বা এনেধৰণৰ আচলতে যথেষ্ট পৰিশ্ৰম হোৱাৰ বাবেই তেওঁ এনেদৰে অসুস্থ হৈ পৰিছে নেকি কাৰণ কি জানিব পৰা গৈছে চোৱাক চিকিৎসকে ইতিমধ্যে কাৰণ কোনো ধৰণৰ প্ৰকাশ কৰা নাই আনুষ্ঠানিকভাৱে কিন্তু সকলোৱে আচলতে অৱগত কৰিছে যে আচলতে গোটেই নিশা তেওঁ কাম কৰাৰ বাবে আচলতে এনেধৰণৰ এটেক আহে আৰু যিটো চিজাৰ এটেক বুলি কোৱা হয় সেই চিজাৰ এটেক সাধাৰণতে যদি অধিক পৰিশ্ৰম কৰা হয় সেই পৰিশ্ৰম কৰাৰ ফলতে এনেধৰণৰ এটেক অহা বুলি কোৱা হয় আৰু সেই একেদৰে কালি এনেধৰণৰ ঘটনা সংঘটিত হ'ল বা যি নিশা গোটেই নিশা তেওঁ কেইবাখনো যিহেতু ছবি আহি আছে বিশেষকৈ চিকাৰৰ যিখন ছবি সেই ছবিৰ কাম চলি আছে তেওঁ ষ্টুডিঅ'ত কাম চলি আছে সেই কাম গোটেই নিশা কৰাৰ বাবে পুৱা যিভাগত আচলতে তেওঁ ষ্টুডিঅ'ৰ পৰা ওলাই আহিছিল ওলাই অহাৰ সময়তে হঠাৎ ঢালি পৰে আৰু ঢলি পৰাৰ পিছতে তেওঁক এই যি নেমকেয়া হস্পিটেল সেই নেমকেয়া হস্পিটেললৈ অনা হয় পূৰ্বতে যদি চাব যায় পূৰ্বে দুটা বছৰ পূৰ্বে য'ত ইয়াত নেমকেয়া হস্পিটেল চিকিৎসাধীন হৈ আছিল তাৰ আগতেই তাৰ এটা বছৰ পূৰ্বে চাব যায় তেন্তে আয়ুষনা হস্পিটেলত চিকিৎসাধীন হৈ আছিল তেতিয়াও কিন্তু চিজাৰ এটেক বা এনেধৰণৰ ঘটনা সংঘটিত হৈছিলে য'ত চিকিৎসকে এটা কথা প্ৰকাশ কৰিছিলে যে অধিক মাত্ৰাৰ কাম কৰাৰ বাবে বা অধিক মাত্ৰাৰ পৰিশ্ৰম কৰাৰ বাবে এনেধৰণৰ চিজাৰ এটেক আহিছে বা স্নায়ুত তেওঁৰ যিটো অধিক হেডেক হৈছে তাৰ বাবে এনেধৰণৰ এটেক আহিছে এনেধৰণৰ ঘটনা এনেধৰণৰ কথা কৈছিলে আৰু আজিও হয়তো যি পৰীক্ষা আছে সেই পৰীক্ষাৰ ফলাফলত কি আহে সেয়া লক্ষণীয় হ'ব কিন্তু এক কথা নিশ্চিত যে চিজাৰ এটেক অহাৰ বাবে তেওঁ হঠাৎ ঢলি পৰে আৰু ঢলি পৰাৰ পিছতেই তেওঁ চিকিৎসাধীন হ'বলগীয়া হয় আৰু ইতিমধ্যে আই চি ইউ যি আছে নেমকেয়াৰ আই চি ইউ ছুপাৰ স্পেচিয়েলিষ্ট যিটো দল আছে চিকিৎসকৰ দলটোৱে ইতিমধ্যে চিকিৎসা কৰি আছে চিকিৎসা অতি ভালদৰে চলিছে আৰু চিন্তাৰ কোনো প্ৰয়োজন নাই বুলি কৈছে ইয়াত কিন্তু ইয়াত এই মুহূৰ্তলৈকে পৰিয়ালৰ লোকসকল আহি ইয়াত উপস্থিত হৈছে পত্নী গৰিমা শইকীয়া গাৰ্গ আহি উপস্থিত হৈছেহি লগতে কিছু শুভাকাংক্ষী আহি ইয়াত উপস্থিত হৈছেহি যিহেতু জুবিন গাৰ্গ বুলি ক'লে সকলোৱে হিয়াৰ আমঠু যদি সম্ভৱ হয় এই মুহূৰ্তত যদি আপুনি দেখে কোনো লোকক বা তেওঁৰ অনুৰাগী গুণমুগ্ধ আমি তেওঁলোকৰ প্ৰতিক্ৰিয়া আপুনি ল'বলৈ চেষ্টা কৰক আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা যায় যে শিল্পী জুবিন গাৰ্গ পূৰ্বতেও এনেদৰে অসুস্থ হৈ পৰা পৰিলক্ষিত হৈছে তেওঁৰ যি লাইফষ্টাইল বা জীৱন প্ৰণালী বা যেনেধৰণে তেওঁ থাকে যে খোৱা বোৱা বা যেনেধৰণে পৰিশ্ৰম তেওঁ কৰি থাকে তাত সেই ক্ষেত্ৰত ডক্টৰে পূৰ্বতেও তেওঁক তেনেধৰণে আচলতে সেই ডায়েট লিষ্ট মেইনটেইন কৰিবলৈ তেওঁক পৰামৰ্শ আগবঢ়াইছিল আৰু তাৰপিছতেই তেওঁ সেয়া মানিও চলিছিল কিন্তু বৰ্তমান যেনেধৰণে কঠোৰ পৰিশ্ৰম তেওঁ কৰি আছে হয়তো খাদ্য প্ৰণালী বা লাইফষ্টাইল যেনেদৰে মেইনটেইন কৰিব লাগে তাত কিছু হয়তো সাল সলনি ঘটোৱা হ'ল যাৰ ফলত তেনেধৰণে পুনৰ তেওঁ অসুস্থ হৈ পৰা পৰিলক্ষিত হৈছে
এতিয়া ফুল বডি চেকআপ এটা কৰিব তেখেতৰ কোনটো প্ৰবলেম হৈছে এটো কথাটো সঠিকভাৱে গম পোৱাৰ পিছত তেখেতক জি ট্ৰিটমেন্ট দিব লাগে হেখিনি দি পলে তেওঁ যাতে সুস্থভাৱে আমাৰ অসমৰ ৰাইজলৈ আনন্দ দিবলৈ আকৌ ঘূৰি আহিব পাৰে তাকে আমি কামনা কৰিছো আপুনি কবৰ পাইছে কি আগবাঢ়ি হৈ আহিছে হয় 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 মই আসলে মোৰ মামাৰ ট্ৰিটমেন্টৰ কাৰণে আহিছিলোঁ কিন্তু জুবিন গাৰ্গ অহা দেখি পলে আমি ভিৰভাৰ দেখি পলে ইয়াত চিন্তাত পৰিছো তেখেত অসমৰ কাৰণে এটা বহুত ইম্পৰ্টেণ্ট বস্তু সম্পদ হয় তো তেখেতৰ সুস্বাস্থ্য কামনা কৰিয়ে আমি আগবাঢ়িব বিচাৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আৰু ইতিমধ্যে আজি শুভাকাংক্ষীসকল আহি উপস্থিত আছে আৰু এইখিনিতে জনাব বিচাৰোঁ যে হোল বডি টেষ্ট কৰা হ'ব আৰু হোল বডি টেষ্ট কৰাৰ পিছতে আচলতে জানিব পৰা যাব যে আচলতে কি কি ৰোগত আক্ৰান্ত হৈছে নিশ্চয় নিশ্চয়কৈ হিৰক আপুনি কিছু সময় লাইনত থাকিব আৰু তাৰ যদি আৰু কোনো শুভাকাংক্ষী বা গুণমুগ্ধ বা তেওঁৰ পৰিয়ালবৰ্গ আছে আমি তেওঁলোকৰ প্ৰচেষ্টা লাভ কৰিম নেম কেয়াৰ হস্পিটেলত উপস্থিত হৈছে পৰিয়ালৰ আন সদস্যসকল বৰ্তমান গৰিমা শইকীয়া গাৰ্গ গৈ তাত উপস্থিত হৈছে গৈ হস্পিটেলৰ বাহিৰত এতিয়া অনুৰাগ বিভী যিহেতু জুবিন গাৰ্গৰ অসুস্থতা এই খবৰ বিয়পি পৰাৰ লগে লগে এতিয়া শুভাকাংক্ষীসকলৰ মাজত ইয়াৰ গুণমুগ্ধসকলৰ লাগি মাজত লাগি গৈছে হাহাকাৰ যদিও বা জুবিন গাৰ্গ বৰ্তমান সুস্থ অৱস্থাত আছে চিকিৎসা বা চিন্তা কৰিবলগীয়া কোনো ধৰণৰ কাৰণ কোনো চিন্তা কৰিবলগীয়া বিশেষ কোনো কাৰণ নাই বুলি উল্লেখ কৰিছে নেম কেয়াৰ হস্পিটেলৰ তৰফৰ পৰা অধ্যক্ষ হিতেশ বৰুৱাই এই কথা উল্লেখ কৰিছে যদিও চিন্তাত পৰিছে তেওঁৰ শুভাকাংক্ষীসকল আৰু বৰ্তমান ঢাপলি মিলিছে নেম কেয়াৰ হস্পিটেললৈ জুবিন গাৰ্গৰ শেহতীয়া স্বাস্থ্যৰ আপডেট আমি জনাইছোঁ যে শেহতীয়াভাৱে তেওঁ সুস্থ অৱস্থাতে আছে চিন্তা কৰিবলগীয়া একো নাই কিন্তু তেওঁ হোল বডি চেকআপ কৰা হ'ব শৰীৰৰ সকলো পৰীক্ষা কৰা হ'ব সেই কথা ইতিমধ্যেই অধ্যক্ষগৰাকীয়ে জানিবলৈ দিছে তেওঁৰ এম আৰ আই বা ই চি জি বা তেজৰ যিসমূহ কৰিবলগীয়া পৰীক্ষা সেইসমূহ ইতিমধ্যে কৰি থকা হৈছে আৰু হয়তো প্ৰায় দুই বা তিনি ঘণ্টাৰ পিছত তাৰ ৰিপৰ্টসমূহ ডক্টৰে প্ৰকাশ কৰিব আৰু এই মুহূৰ্তত জুবিন গাৰ্গৰ সন্দৰ্ভত নেম কেয়াৰ অধ্যক্ষ ডক্টৰ হিতেশ বৰুৱাৰ সাহায্য আমি আগবঢ়াই লৈছোঁ এইখিনি মই গম পাইছোঁ গোটেইখিনি খবৰ লৈছোঁ বৰ্তমান জুবিন ষ্টেবল ন' প্ৰব্লেম গোটেইখিনি ভাইটেল অ'কে আছে খালি আমি এতিয়া গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰিব লাগিব পৰীক্ষা নিৰীক্ষা কৰি উঠাৰ পিছত তেওঁ সেইমতে লাইন আপ ট্ৰিটমেণ্টটো হ'ব গতিকে আমি এইটো ক'ব পাৰোঁ যে ইমান ছিৰিয়াছ একো হোৱা নাই অতি কম সময়ৰ ভিতৰতে তেওঁক আই চিৰ পৰা ৰুমলৈকে আমি লৈ আহিব পাৰিম যদি আজি গোটেই আই চিউত অবজাৰ্ভেশ্যনখিনি চাই লৈ যদি ঠিক ঠিক ঠাক আছে তেতিয়া আমি আই চি ৰুমলৈকে স্থানান্তৰ কৰোঁ যদি ৰুম অলৰেডি মই বুক কৰি ৰাখি থৈ দিছোঁ তেওঁৰ কাৰণে গতিকে ইয়াৰ পৰা অলপমান ভাল পোৱাৰ পিছতে ৰুমলৈকে স্থানান্তৰ তেওঁৰ আগৰ পৰাই যিখিনি আছে গোটেইখিনি ব্লাডৰ পৰা বাকী ভাইটেল যিখিনি গোটেইখিনি টেষ্ট কৰিব লাগিব কৰি উঠি কিহৰ কাৰণে পৰি গৈছিলে সেইটো নিৰীক্ষণ কৰিব লাগিব কৰি লৈ ফাৰ্ষ্ট আমি ডায়েগনচিছটো কৰিব লাগে ডায়েগনচিছ হোৱাৰ পিছত তেতিয়াহ'লে আমি গম পাই যাম কি হয় আৰু কি কি পৰীক্ষা কৰি কি ধৰণে ট্ৰিটমেণ্ট কৰিব নাই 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 তেনেকুৱা নাই তেওঁক মাতিলেও ৰেচপণ্ড কৰিব পৰা হৈ আছে গতিকে মই এতিয়া তেওঁলোকৰ ওচৰলৈকে গৈয়ে পোৱা নাই গৈ চাই লওঁ চাই লৈ গোটেইখিনি পিছত জনাম কি কি পৰীক্ষা কৰা হৈছিল এইখিনি ই চি জি চি চি জি কৰা হ'ল ব্লাড প্ৰেছাৰ চোৱা হ'ল ব্লাডৰ টেষ্টখিনি এতিয়া নৰ্মেল টেষ্টখিনি কৰা হৈছে ৰিপৰ্ট আফটাৰ টু আৱাৰ্ছ আমি গোটেইখিনি ৰিপৰ্ট পাই যাম আৰু গোটেইখিনি এতিয়া কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট হিচাপে যিখিনি ট্ৰিটমেণ্ট আৰম্ভ কৰিব লাগে সেইখিনি ট্ৰিটমেণ্ট কৰা হৈছে আমাৰ গোটেই ছুপাৰ স্পেচিয়েলিটি টীমটোৱে ভালকৈ চাইছে তেওঁক নিৰীক্ষণ কৰিছে চাই লৈ গোটেই লাইন অফ ট্ৰিটমেণ্ট আৰম্ভ কৰিছে নাই এতিয়াই মই একো ক'ব পৰা হোৱা নাই মই তেওঁৰ ওচৰলৈকে গৈ গোটেই পৰীক্ষা নিৰীক্ষা কৰাৰ পিছতহে ডিটেইলছটো ক'ব পাৰিম আৰু এতিয়া চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই সেয়া এটা সকাহ জুবিনৰ অনুৰাগীসকলৰ বাবে কিন্তু জুবিন সন্দৰ্ভত কেনেধৰণে আচলতে তেওঁ আজি পৰি গৈছিল বা কি হৈছিল সমগ্ৰ বিষয় সন্দৰ্ভত আমি কথা পাতিম আমাৰ সতীৰ্থ সাংবাদিক সৌৰভ গাৰ্গৰ সৈতে সৌৰভ হঠাতে জুবিন গাৰ্গ অসুস্থ হৈ পৰিছে খবৰ বিয়পি পৰাৰ লগে লগে এতিয়া হাহাকাৰ লাগিছে তেওঁৰ শুভাকাংক্ষী অনুৰাগীসকলৰ মাজত যদিও বা
কোৱা হৈছে জুবিন গাৰ্গ সুস্থ এতিয়া বৰ চিন্তা কৰিবলগীয়া নাই কিন্তু কেনেদৰে তেওঁ আজি পৰি গৈছিল বা কি কি এতিয়া অসুস্থতাৰ ফলত আপোনাৰ হাতত কি কি তথ্য আহি পৰিছে সৌৰভ হয় হয় অস্মিতা প্ৰথমতে কোৱা হৈছিলে যে গছত পুলিত পানী দি থকা অৱস্থাত জুবিন গাৰ্গ পৰি গৈছিল কিন্তু কিছু সময় পূৰ্বে গম পাই পাইছে যে নিশাই তেখেত পৰিছে তেখেত ষ্টুডিঅ'ৰ ভিতৰত তেখেতৰ যোনটো জোনালী ষ্টুডিঅ' আছে নতুনকৈ তেখেতে যোনটো ষ্টুডিঅ' ছেটআপ কৰিছিল সেই তাত তেওঁ কাম কৰি থকা অৱস্থাত ঢলি পৰিছে গতিকে লৈ দুটা আহিছে পৰিয়ালৰ ফালৰ পৰাই হয়তো প্ৰথম অৱস্থাত সকলো কথা জনাব বিচৰা নাছিলে কিন্তু এতিয়া গম পোৱা গৈছে যে নিশাৰ ভাগত তেখেতে কাম কৰি আছিলে নিজৰ ষ্টুডিঅ'ত আৰু জুবিন গাৰ্গৰ এটা অভ্যাস আগৰ পৰাই যে নিশা তেখেতে কাম কৰে তো এই নিশা কাম কৰি থকা অৱস্থাতে তেখেত অসুস্থ হয় আৰু তেখেতক লৈ অনা হয় আৰু যেতিয়া বেছি প্ৰব্লেম পায় তেখেতক নেম কেয়াৰলৈ আনে আৰু ইতিমধ্যে কৈছে নিউৰো প্ৰব্লেম তেখেতৰ আগতেও জুবিন গাৰ্গৰ যিটো প্ৰব্লেম আছিলে তেখেতে পূৰ্বতে কোৱা হৈছিলে জুবিন গাৰ্গক বিশ্ৰামৰ প্ৰয়োজন আছে যদি বিশ্ৰাম জুবিন গাৰ্গে নলয় তেখেতে যিধৰণে তেখেতে অস্বাভাৱিকভাৱে কাম কৰে চৰকাৰে উল্লেখ কৰিছে যে তেওঁ আহিবলগীয়া তিনিখন ছবি অহা বৰ্ষত মুক্তি লাভ কৰিব গতিকে ছবিৰ কামত তেওঁ জড়িত হৈ আছে আৰু শেহতীয়াকৈ চিকাৰ নামৰ মূল ছবিৰ বাবে তেওঁ উজনি অসমৰ গোলাঘাটকে আদি কৰি বিভিন্ন প্ৰান্তৰ শ্বুটিঙত ব্যস্ত আছিল আৰু তাৰেই হয়তো এই পৰিশ্ৰম যাৰ ফলত তেওঁক বিশ্ৰামৰ কথা কোৱা হৈছিল যদিও তেওঁ হঠাৎ কঠোৰ পৰিশ্ৰম কৰি পেলাই এনেদৰে আচলতে অসুস্থ হৈ পৰিছে বৰ্তমান চৰক হয় হয় ৰস্মিতা কাম কৰক কিন্তু স্বাস্থ্য প্ৰথম স্বাস্থ্য ভাল থাকিলে মানুহে কাম কৰিব পাৰিব যেতিয়াই জুবিন গাৰ্গক দেখা গৈছিলে গা আন্দোলনৰ সময়ত মানুহজন যেতিয়া অসুস্থ হ'ল তেখেতৰ বহুত প্ৰব্লেম পালে তেখেতক তেতিয়াই চিকিৎসকে কৈছিলে যে আপুনি কামটো কমাই দিয়ক কাম কৰক ছিলেক্টেড কাম কৰক কিন্তু জুবিন গাৰ্গে এতিয়াও সেই 21 বছৰীয়া জুবিন গাৰ্গৰ নিচিনাকেই শ্ব'জ কৰে আৰু যিহেতু লাইভ শ্ব'জবোৰত তেখেতে ট্ৰেভেল কৰিবলগীয়া হয় এতিয়া নলবাৰীত শ্ব' এটা আছে কাইলৈ ধৰক ধুবুৰীত শ্ব' এটা হ'ব তেখেতে মেক্সিমাম গাড়ীতে যাবলগীয়া হয় কিছুমান জেগাতে তেখেতে ফ্লাইটত যায় গতিকে লৈ ৰাস্তাৰ দুৰৱস্থা হৈ গ'ল আৰু ইমান ডাঙৰ এটা ক্ৰাউডক লৈ পেলাই তেখেতে তেখেতৰ সন্মুখত থাকে আৰু তেখেতৰ যোনবোৰ গান সেই যিবোৰ তেখেতৰ ওচৰৰ গান যিবোৰ তেখেতে পাৰফৰ্ম কৰে গতিকে লৈ তেখেতৰ যথেষ্ট শক্তি লাগে এনাৰ্জি লাগে সেই এনাৰ্জিখিনি জুবিন গাৰ্গৰ যদি বিশ্ৰাম নাথাকে এতিয়া আপুনি যেনেদৰে ক'লে তিনিখনকৈ ছবিত তেখেতে কাম কৰি আছে যদি তেখেতে ছবিতেই কাম কৰি আছে তেন্তে তেখেতে কিছু সাংগীতিক কাম কিছুমান অলপ কমাব লাগিব নহ'লে তেখেতৰ এনেধৰণৰ যেনেদৰে আপুনি কৈছে যে এতিয়া 20-21 বছৰীয়া জুবিন গাৰ্গৰ হৈ থকা নাই বা তেওঁ তেনেদৰে কাম কৰি আছে আৰু সেইবাবে যিহেতু তেওঁক বাৰে বাৰে কোৱা হৈছে পূৰ্বতেও ডিব্ৰুগড়ত তেওঁ তেনেদৰে অসুস্থ হৈ পৰিছে জুবিন সৌৰভ 2022 বৰ্ষত তেতিয়াও হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল তেওঁক বিশ্ৰামৰ কথা কোৱা হৈছিল গতিকে তেওঁৰ যি আচলতে খাদ্য প্ৰণালীৰ কথাও যদি কোৱা হয় যে নিশা দেৰিলৈকে কাম কৰে তেওঁ আচলতে কি খায় কি নাখায় তাক লৈ যি ডায়েট চাৰ্ট দিছিল ডক্টৰে সেয়াও হয়তো তেওঁ জুবিন গাৰ্গৰ তেনেকুৱা ধৰণৰ মানুহজন চিজিল মানুহ নহয় খুব আনচিজিল মানুহ দৰৱ সময়ত নলয় যিটো পূৰ্বৰ পৰা কিছু কিছু শ্ব'জ কিছুমান অনুষ্ঠানত গৰিমাবোৰো কৈছে নিজৰ কেয়াৰ নলয় গতিকে লৈ সেইটো জুবিন গাৰ্গেও বুজিব লাগিব আৰু জুবিন গাৰ্গৰ এতিয়া 51 বছৰ 18 নৱেম্বৰ তেখেতৰ 51 বছৰ হ'ব সম্পূৰ্ণ কৰিব গতিকে লৈ 51টো এটা সৰু সুৰা বয়স নহয় আচলতে এইটো এটা ডাঙৰ যথেষ্ট বয়স হৈছে তেখেতৰ আৰু তেখেত অসুস্থ হৈছে সেইটো আটাইতকৈ ডাঙৰ কথা গতিকে লৈ তেওঁ সলনি কৰিব লাগিব কিছু সাল সলনি প্ৰয়োজন আছে জুবিন গাৰ্গৰ ক্ষেত্ৰত নিশ্চয় ধন্যবাদ জনাইছো আৰু সকলোৰে মৰমৰ জুবিন গাৰ্গ গতিকে সকলোৱে বিচাৰে যে তেওঁ কিছু এনেধৰণে সজাগ হওক নিজৰ স্বাস্থ্যক লৈ সেয়া কামনা কৰিছে সমগ্ৰ ৰাজ্যবাসীয়ে যিহেতু জুবিন গাৰ্গৰ কিবা এটা হ'লেই এনেদৰে অনুৰাগী ঠাহ খাই পৰে তেওঁ হস্পিটেলতে হওক বা হস্পিটেলৰ বাহিৰতে হওক সকলোৱে জানিবলৈ ইচ্ছা কৰে সকলোৱে প্ৰাৰ্থনা কৰে জুবিন গাৰ্গক লৈ যিহেতু জুবিন গাৰ্গৰ সকলোৱে হাৰ্টথ্ৰব জুবিন গাৰ্গ আৰু সকলোৰে মৰমৰ জুবিন গাৰ্গ গতিকে তেওঁ এনেদৰে অসুস্থ হৈ পৰা এই বাতৰি এতিয়া মৰ্মাহত কৰিছে সমগ্ৰ তেওঁ অনুৰাগীসকলক আৰু ইতিমধ্যে জুবিনৰ স্বাস্থ্যৰ সন্দৰ্ভত আৰু কেতবোৰ গুৰুত্বপূৰ্ণ খবৰ আমি লাভ কৰিম আৰু শুভাকাংক্ষীসকলৰ এতিয়া ভিৰ দেখিবলৈ পোৱা গৈছে নেম কেয়াৰ হস্পিটেলৰ চৌহদত যিহেতু আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকাৰ্টাত উপস্থিত আছে হীৰক আৰু কি কি খবৰ আপুনি লাভ কৰিছে আৰু যিহেতু জুবিন গাৰ্গৰ স্বাস্থ্য এতিয়া বৰ বেছি গুৰুতৰ নহয় চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই বুলি যিহেতু ডক্টৰে কৈছে তাৰপিছতো কিন্তু অনুৰাগীসকলৰ ভিৰ তাত বৃদ্ধি পাইছে এতিয়া নিশ্চয়কৈ যিহেতু জুবিন গাৰ্গ বুলি ক'লে যিহেতু অনুৰাগী ভিৰ হ'বই আৰু পূৰ্বতে দেখিব পোৱা গৈছিল যে জুবিন গাৰ্গে চিকিৎসা কাৰণতে হওক বা অন্যান্য যিবোৰ কাৰণতে হওক য'তেই হওক তাতে অনুৰাগী ভিৰ দেখিবলৈ পোৱা গৈছিল আৰু এই মুহূৰ্তত যিহেতু 2 এজন অনুৰাগী ভিৰ বাহিৰে কিন্তু অনুৰাগীৰ সংখ্যা ইয়াত কম দেখিবলৈ পোৱা গৈছে কিন্তু কিছুমান পিছতে হয়তো ইয়াত অনুৰাগী আহিব আৰু জুবিন গাৰ্গৰ খবৰ ল'বলৈ আহিব আৰু মই ক'ব বিচাৰিম যে ইতিমধ্যে জুবিন গাৰ্গৰ যি স্বাস্থ্য অৱস্থা সম্পূৰ্ণ সুস্থ বুলি প্ৰকাশ কৰিছে আৰু আই চিত ৰখা হৈছে কেৱল যিবোৰ টেষ্ট কৰাৰ বাবে আই চিত ৰখা হৈছে আৰু টেষ্ট কৰাৰ পিছত যদি
আজি রিজাল্টসমূহ ঠিকে ঠিকে থাকে তেন্তে তেওঁক যি কেবিন আছে কেবিনলৈ স্থানান্তৰ কৰা হ'ব আৰু তাতে কেবিনটো ইতিমধ্যে যিটো কেবিন কেবিন আচলতে তেওঁ থাকিব সেইটো ইতিমধ্যে সম্পূৰ্ণৰূপে সাজু কৰি তোলা হৈছে আৰু চিকিৎসকে এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে যে হয়তো দুই এদিন জুবিন গাৰ্গে ইয়াত হস্পিটেলত চিকিৎসাধীন হৈ থাকিব পাৰে কাৰণ চিকিৎসকৰ যিটো দল আছে সেই দলটোৱে সকলো ধৰণৰ ট্ৰিটমেণ্ট কৰিব বা সকলো ধৰণৰ চিকিৎসা প্ৰদান কৰিব আৰু দুঘণ্টাৰ ভিতৰত যি ফলাফল আহিব ফলাফলৰ পিছতে সকলো জানিব পৰা গ'ব আৰু কিছুমান পিছতে যি হোল বডি টেষ্ট আচলতে সম্পূৰ্ণ বডি টেষ্ট কৰিব আচলতে কি হৈছে জুবিন গাৰ্গৰ অকল কেৱল কেৱল চিজাৰ এটেক নে আন কিবা হৈছে এই ক্ষেত্ৰত যিটো হোল বডি টেষ্ট সেই হোল বডি টেষ্টটো গুৰুত্বপূৰ্ণ হ'ব আৰু হোল বডি টেষ্টৰ ফলাফল হয়তো আজি গধূলি ভাগলৈকে বা কালি ভাগলৈকে আহিব কিন্তু যদি আজি ব্লাড টেষ্টেই হওক চুগাৰ টেষ্ট ব্লাড টেষ্ট বা অন্যান্য ই চি জি হওক ইকো হওক যিবোৰ আছে আচলতে সেইবোৰ টেষ্ট কিছু টেষ্ট কৰা হৈছে কিছু টেষ্ট কৰিব বাকী আছে সেই টেষ্টৰ ফলাফল অহাৰ পিছতেই তেওঁ কেবিনলৈ যদি ঠিকে থাকে কেবিনলৈ হস্তান্তৰ কৰা হ'ব কিন্তু চিকিৎসকে প্ৰকাশ কৰা অনুসৰি আচলতে অধিক কাম কৰাৰ বাবে বা অধিক পৰিশ্ৰম কৰাৰ বাবে এনেধৰণৰ চিজাৰ এটেক অহাৰ কথা এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে কিয়নো যদি কোনো এজন লোকে বা যদি অধিক মাত্ৰা কাম কৰা হয় যদি নিশাটো কাম কৰা হয় তেন্তে কিছু বিশ্ৰামৰ প্ৰয়োজন হয় কিন্তু জুবিন গাৰ্গে চাব যায় অনাগত দিনত তিনিখনকৈ ছবি আহিবলগীয়া আছে চিকাৰৰ কামত ব্যস্ত আছে তেওঁ ইতিমধ্যেই যিহেতু তেওঁ ষ্টুডিঅ'ত চিকাৰৰ কাম চলি আছে সেই চিকাৰৰ কাম কৰি থকাৰ সময়তেই আচলতে নিশা গোটেই ৰাতি কাম কৰাৰ পিছত পুৱা ভাগত ওলাই অহাৰ সময়তে তেওঁ হঠাৎ ঢলি পৰা বুলি জানিব পৰা যায় আৰু তাৰপিছতে যিসকল তেওঁৰ লগত থকা লোক আছে বা পৰিয়ালৰ লোক আছে তেওঁলোকে আহি ইয়াত যিহেতু ডি এম কে হস্পিটেলত ভৰ্তি কৰাই ইতিমধ্যে চিকিৎসা চলি আছে কিছুমান পিছতে তেওঁ পত্নী গৰিমা শইকীয়া গাৰ্গে সংবাদ মাধ্যমৰ আগত সম্বোধন কৰিব তাতে জানিব পৰা যাব যে জুবিন গাৰ্গৰ আচলতে কি স্বাস্থ্য অৱস্থা কেনেকুৱা আছে ধন্যবাদ জনাইছোঁ আমি হিৰক আপোনালৈ এই সন্দৰ্ভত আমি প্ৰতিটো আপডেট দি থাকিম নিউজ 18 অসমৰ দৰ্শকসকলক আৰু ইতিমধ্যে আমি জনাইছোঁ যে চিজাৰ এটেক হৈছে জুবিনৰ গতিকে বিশেষ চিন্তা কৰিবলগীয়া নাই বুলি ইতিমধ্যে নিউ কেয়াৰ হস্পিটেলৰ পৰা কোৱা হৈছে বৰ্তমান নিয়মীয়া যিখিনি পৰীক্ষা স্বাস্থ্যৰ সন্দৰ্ভত যিখিনি পৰীক্ষা সেইখিনি মান পৰীক্ষা কৰি থকা হৈছে আৰু নিউ কেয়াৰ হস্পিটেলৰ মন্তব্য তেওঁ উল্লেখ কৰিছে বৰ্তমান আই চি ইউত আছে যদিও তেওঁ মাত কথা কৈ আছে গতিকে চিন্তা কৰিবলগীয়া নাই তেওঁৰ নিয়মীয়া পৰীক্ষাখিনি কৰাৰ পিছতেই ৰিপৰ্টছখিনি সন্দৰ্ভত পৰৱৰ্তী সময়ত সংবাদ মাধ্যমৰ আগত তেওঁলোকে সম্বোধন কৰিব আৰু ইয়াৰ লগতে সামৰিছোঁ এতিয়া বাতৰি ধন্যবাদ।